This call is now being recorded. ঠিক আছে, আমি আৰম্ভ কৰিছো। সকলোলৈকে প্ৰীতি আৰু শুভেচ্ছা জ্ঞাপন কৰি তেজপুৰ বিশ্ববিদ্যালয়ে তেজপুৰ বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগে আয়োজন কৰা আজিৰ বক্তৃতা অনুষ্ঠানলৈ আপোনালোক সকলোকে আদৰণি জনাইছো। আপোনালোকক জনাবলৈ পাই সুখী হৈছো, আজিৰ এই বক্তৃতা অনুষ্ঠানলৈ আমি সমল ব্যক্তিৰূপে আমন্ত্ৰণ কৰি আনিছো অসমৰ এগৰাকী যশস্বী অভিনেত্ৰী তথা তেজপুৰ মেডিকেল কলেজৰ সন্মানীয় উপ অধীক্ষক ডাক্তৰ জাহানাৰা বেগম বাইদেউক। বাইদেউ আজি বক্তৃতা প্ৰদান কৰিব অসমত নাটক ব্যৱস্থাপনা, প্ৰযোজনা আৰু পৰিৱেশনৰ প্ৰত্যাহ্বান। এই বিষয়ৰ ওপৰত বাইদেউৰ পৰা আমি বক্তৃতা শুনিম। তাৰ আগতে আনুষ্ঠানিকতা ৰক্ষাৰ নামত আমি যদিও সকলোৱে বাইদেউক জানো, মই বাইদেউৰ বিষয়ে দুআষাৰ আপোনালোকক অৱগত কৰিব বিচাৰিছো। প্ৰথমতে আমি বাইদেউক অভিনন্দন জ্ঞাপন কৰিছো তেজপুৰ বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ পৰিয়ালৰ তৰফৰ পৰা। অলপতে বাইদেউয়ে ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ সন্মানীয় কালচাৰেল এক্সিলেঞ্চ এৱাৰ্ড লাভ কৰিছে, তাৰ বাবে জয় জয়তে আমি বাইদেউক অভিনন্দন জ্ঞাপন কৰিছো। আপোনালোক সকলোৱে এটা কথা জানে যে ডক্টৰ জাহানাৰা বেগম অসমৰ এগৰাকী যশস্বী অভিনেত্ৰী। ইতিমধ্যে তেওঁ অভিনয় কৰা কানিনে দেশ বিদেশত যথেষ্ট সমাদৰ লাভ কৰিছে, আমাৰ অসমতো সমাদৰ লাভ কৰিছে, আৰু তেওঁৰ এখন নতুন ছবি আহি আছে, বলিউডৰ সন্মানীয় ৰজত কাপুৰে অভিনয় কৰিছে অনুৰ, অলপতে সেইখনৰ শ্বুটিং সমাপ্ত হৈছে। তেওঁৰ কথা ছবিৰ উপৰিও, তেওঁৰ চলচ্চিত্ৰৰ উপৰিও আমি জানো যে এগৰাকী সুদক্ষ মঞ্চ অভিনেত্ৰী, মঞ্চ প্ৰযোজনাৰ লগত জড়িত, জেবি প্ৰডাকশ্যনৰ লগত জড়িত, জেবি প্ৰডাকশ্যনৰ বেনাৰত মঞ্চস্থ হোৱা নাটক ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত বা বিদেশতো মঞ্চস্থ হৈছে, কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ মালঞ্চকে আদি কৰি বহুতো নাটক অসম তথা ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত প্ৰদৰ্শিত হৈছে। এনেকুৱা এগৰাকী যশস্বী অভিনেত্ৰী প্ৰযোজকক আজি আমাৰ মাজত সমল ব্যক্তিৰূপে পাই আমি আনন্দ পাইছো। আশা ৰাখিছো তেখেতৰ বক্তব্যই আমাক সকলোকে উপকৃত কৰিব। ইমান দিন ধৰি নাটক প্ৰযোজনাৰ লগত বা নাটক পৰিৱেশনৰ লগত জড়িত হৈ থকা এগৰাকী সন্মানীয় ব্যক্তিৰূপে তেওঁ উপলব্ধি কৰা কথাবোৰ, তেওঁ অভিজ্ঞতাবোৰ আমাৰ লগত আজি আমাৰ লগত তেওঁ আমাৰ মাজত তেওঁ অৱগত কৰিব, এইখিনি মই পাতনিত আগবঢ়াইছো আপোনালোক সকলোকে। আৰু ইয়াৰ পিছত মই বেছি সময় নলৈ পোনে পোনে জাহানাৰা বেগম বাইদেউক অনুৰোধ জনাইছো তেওঁৰ বক্তৃতা প্ৰদান কৰিবৰ বাবে। আৰু তেওঁৰ বক্তৃতাৰ শেষতে আমি তেওঁৰ লগত এক মত বিনিময় অনুষ্ঠান ৰাখিছো। আপোনালোকে তেখেতৰ নাটক, তেখেতৰ চলচ্চিত্ৰ, তেখেতৰ নাটক প্ৰযোজনা সম্পৰ্কে যদি কিবা কুৱেশ্যন থাকে, এই বিষয়ৰ উপৰিও যদি কিবা সুধিবলগীয়া থাকে সুধিব পাৰিব সেই মত বিনিময় অনুষ্ঠানটোত। বাইদেউ আপুনি আৰম্ভ কৰক। ধন্যবাদ আৰু যিসকল বিদ্যাৰ্থী উপস্থিত আছে এই অনলাইন বক্তৃতা প্ৰদান অনুষ্ঠানত, তেওঁলোকক সকলোকে মই স্বাগতম জনাইছো। আচলতে মই খুব বেছি ইজিউমৰ ফালে নগৈ, কিছুমান ইজিউম থাকেতো যিকোনো এটা বিষয়ত, সেইবিলাকৰ ফালে নগৈ মই ভাবিছো যে মোৰ অভিনয় জীৱনৰ ব্যৱহাৰিক দিশটো, যিটো অভিজ্ঞতাপূৰ্ত কিছুমান কথাই আপোনালোকৰ বিনিময়ে হওক বা মোৰ কথোপকথনৰ মাজেৰেই হওক মই ব্যক্ত কৰিম, হয়তো সেইখিনিয়ে অলপ কামত আহিব। কাৰণ নাটক এটা এনেকুৱা বিষয়, এই বিষয়ত 40 মিনিট এঘণ্টা সময়ৰ মাজত মই নাটকৰ যিটো আপোনালোকে বিষয় দিছে উপস্থাপনৰ বাবে প্ৰয়োজনীয় প্ৰযোজনা, প্ৰত্যাহ্বান, মঞ্চায়ন, এই সকলোখিনি লৈ ক'বলৈ হ'লে যথেষ্ট সময় প্ৰয়োজন হ'ব যদি মই খুব বেছি থিয়ৰিটিকেল কথা আৰম্ভ কৰোঁ। গতিকে মই মোৰ জীৱনৰ অভিজ্ঞতাসমূহকে মই ব্যক্ত কৰি তাৰ মাজেৰে মই কিছু কথা ক'বলৈ চেষ্টা কৰিম। এই যে প্ৰত্যাহ্বান শব্দটো, প্ৰত্যাহ্বান আচলতে সকলোতে আছে,
আৰু প্ৰত্যাহ্বান থকাটো ভাল, তেতিয়া আমাৰ কামবোৰ খুব মসৃণভাৱে হয়। সন্মুখত যেতিয়া প্ৰত্যাহ্বান নাথাকে তেতিয়া আমাৰ সেই মসৃণতা নিশ্চয় কম পৰে মোৰ বোধেৰে। এই প্ৰত্যাহ্বান বিষয়ে ক'বলৈ যাওঁতেই মই মোৰ অভিনয় জীৱনৰ যিজন গুৰু তেওঁৰ বিষয়ে মই ক'ব লাগিব। তেওঁ মোৰ পিতা মৰহুম মহবুবা ৰহমান। মই যেতিয়া সৰু আছিলোঁ, মোৰ খুব কম আছিলে, 3 বছৰ 3.5 বছৰ বয়স, তেতিয়া আমাক দেউতাই চিনেমা চাবলৈ লৈ গৈছিলে। আমি তেতিয়া নগাঁৱত আছিলোঁ। তেতিয়া সেই সময়ত খুব বেছি জনপ্ৰিয় হোৱা এখন চিনেমা আছিল আমাৰ সেই সময়ত, দো কলিয়া বুলি, হিন্দী চিনেমা। মই অসমীয়া চিনেমাৰ যিখন সেই সময়ত খুব চৰ্চাৰ মাজত আছিলে, আজিকালি দিনৰ দৰেতো তেতিয়াৰ দিনত নহয়, সেইখিনি সম্বন্ধে সেই সৰু ছোৱালীজনী অৱগত নাছিলে। কিন্তু এই দো কলিয়া নামৰ হিন্দী চিনেমাখন যেতিয়া চিনেমা হলত চলি থাকে, তেতিয়া সেই চিনেমাখন চাবলৈ গৈ মোৰ ভিতৰত এটা অভিনয়ৰ প্ৰতি থকা মোৰ যে অনুৰক্ত, মই যে অনুৰক্ত, সেইটো প্ৰকাশ পাইছিল মোৰ অংগী ভংগীত। আচলতে অভিনয় এখন অনুকৰণ, অভিনয় নাটক এইটো এটা অনুকৰণৰ কথা। যেতিয়া মই চিনেমাখন চাই, মই সেই গোটেই চিনেমাখনকে সেই কম বয়সতে মই দেউতাৰ সন্মুখত বা বেলেগ ওচৰ চুবুৰীয়াৰ সন্মুখত যেতিয়া মই চিনেমাখনকেই কৰি দেখুৱাবলৈ ধৰিলোঁ, দেউতাই ঠিক সেইটো একক অভিনয়ত যিদৰে মানুহে কৰে, এটা বিষয়বস্তুৰ ওপৰত এককভাৱে অভিনয় কৰে, কেতিয়াবা 3টা চৰিত্ৰ বা 4টা চৰিত্ৰও কৰি দেখুৱাবলগীয়া হ'ব পাৰে। যেনে মই নাথবতী অনাথ বধ এখন নাটক কৰিছিলোঁ, সেই নাটকখনত মহাভাৰতৰ বহুকেইটা চৰিত্ৰ, প্ৰায় 25-30টা চৰিত্ৰ মই কৰি দেখুৱাইছিলোঁ এজনে অকলে। গতিকে এই যিটো কৰাৰ যিটো মানসিকতা বা তাৰণা ভিতৰত, এইটোৰ জন্ম হয়তো তেতিয়াই হৈছিল। আৰু মই যেতিয়া সেইখিনি কৰিছিলোঁ তেতিয়া মোৰ পিতাই ভাবিছিল যে তাই দেখোন অভিনয় ভাল পায়, তাই দেখোন অভিনয় কৰিছে, তাই অভিনয় কৰিব পাৰিব। কাৰণ তেতিয়া সেই বয়সত এইটো যে অভিনয় কৰে সেইটো মই বুজি পোৱা সম্ভৱেই নহয় ইমান কম বয়সত। গতিকে মোৰ পিতাই তেতিয়া কৰিছিলে কি, কিছুমান সৰু সৰু একক অভিনয় লিখিছিল, মনোলগ কিছুমান ওৱান লিখিছিল। একক অভিনয় প্ৰতিযোগিতা হয়, আপোনালোকে জানে, সেই একক অভিনয়বিলাক মোৰ পিতাই মোক কৰোৱাইছিল। আৰু যেতিয়া কৰোৱাই নিছিল তেতিয়া মই সেইটো তেওঁক তেওঁৰ পৰা সেই নিৰ্দেশনা মানি মই কৰিছিলোঁ। আৰু তেতিয়াই অভিনয় কেনেকৈ কৰিব লাগে সেই সম্বন্ধে মোক আদিপাঠ মই মোৰ পিতাৰ পৰাই শিকিছিলোঁ। যেতিয়া মই ডাঙৰ হৈ আহিলোঁ, মোৰ পঢ়া শুনা বাঢ়ি আহিলে, তেনেদৰে মই যেতিয়া হাইস্কুলীয়া জীৱন শেষ কৰিলোঁ আৰু যেতিয়া মই হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছোঁ, সেই সময়ত আপোনালোকে জানে অসমৰ এজন বিখ্যাত অভিনেতা বাহাৰুল ইছলাম, তেখেতসকলে NSDত পঢ়িবলৈ গৈছিলে, ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ত পঢ়িবলৈ গৈছিলে। আৰু মই তেতিয়া এটা কথা বুজি উঠিছিলোঁ যে মই অভিনয় কৰিবলৈ হ'লে মই শিকি বুজি কৰিব বিচাৰিছিলোঁ, মই সেই বিষয়ত বিদ্যায়তনিক শিক্ষা মই লাভ কৰিবলৈ বিচাৰিছিলোঁ। সেইকাৰণে মই মোৰ দেউতাক বা মোৰ পিতাক খুব কাকুতি মিনতিয়ে কৰিছিলোঁ যে মোক যাবলৈ দিয়া, মই যাম, মই পঢ়িম। কিন্তু তেখেতে মোক কৈছিলে, সৰুৰে পৰা আচলতে মনত এটা ইচ্ছা আছিল যে মই চিকিৎসক হ'ম বুলি। সৰুতে যেতিয়া সোধে কি হ'বা, চিকিৎসক হ'ম বুলি কওঁ, আৰু যিমানেই মই ডাঙৰ হৈ আহিছিলোঁ, এই মানৱ সেৱাৰ প্ৰতি মোৰ এটা ভিতৰত সৃষ্টি হৈছিল যে মই মানৱ সেৱা কৰিম চিকিৎসাৰ মাজেৰে, চিকিৎসক হৈ। গতিকে মোক পিতাই মোক কৈছিলে যে তোৰ জীৱনৰ লক্ষ্য কি, মই চিকিৎসক হোৱা, আৰু তই ভাল পাৱ কি, অভিনয়। গতিকে তই যদি NSDত পঢ়িবলৈ যাৱ তেতিয়াহ'লে তই অভিনয় কৰি থাকিব পাৰিবি, কিন্তু তই চিকিৎসক হ'ব কেতিয়াও নোৱাৰিবি। কিন্তু যদি তই এতিয়া চিকিৎসা শাস্ত্ৰ পঢ়িবলৈ যাৱ, সেই সময়ত চিট পাইছিলোঁ তাৰমানে, গতিকে সেই প্ৰসংগটো আহি পৰিছিল, তই যদি চিকিৎসা শাস্ত্ৰ পঢ়িবলৈ যাৱ তই এজন চিকিৎসকো হ'ব পাৰিবি, আৰু যদি তই তোৰ চৰ্চা অব্যাহত ৰাখ তেতিয়া তই এগৰাকী অভিনেত্ৰীও হ'ব পাৰিবি। গতিকে সেই মোৰ পিতাক বাবা বুলি মাতিছিলোঁ। বাবা সেই যিটো মূল্যৱান তেওঁৰ নিৰ্দেশনা আছিল বা মোৰ জীৱনৰ দিশ, এটা নিৰ্ণায়ক ভূমিকা তেখেতে লৈছিল, তাৰ বাবে মই তেওঁৰ আজীৱন কৃতজ্ঞ। কাৰণ একে সময়তে মই আজি এগৰাকী চিকিৎসক হৈ মানৱ সেৱাও মই কৰিব পাৰিছোঁ, আৰু মই কিছুমান জীৱনৰ নীতি নিয়ম পালন কৰি
মই একে সময়তে অভিনয়টোও ভাল ৰাখিব পাৰিছোঁ। আৰু এটা ইয়াৰ এটা গুৰুত্বপূৰ্ণ কথা আছে যিটো মই মোৰ কথা শেষ হোৱাৰ পাছত মই ক'ম, যিটোৰ কাৰণে মই ভাবোঁ বিদ্যাৰ্থীসকল যিসকল অভিনয়ৰ প্ৰতি অনুৰক্ত মঞ্চই হওক বা চলচ্চিত্ৰই হওক, অভিনয়ৰ প্ৰতি যেতিয়া অনুৰক্ত থাকে তেখেতসকলে জীৱনত নিজে নিজৰ ভৰিৰ ওপৰত থিয় হোৱাটো খুবেই প্ৰয়োজনীয়, খুবেই প্ৰয়োজনীয়। এইটো মই অনুভৱ কৰিছোঁ মোৰ জীৱনত আৰু এই কথাখিনি মই একেবাৰে শেষত এটি নাটক প্ৰযোজন মই প্ৰকৃততে আপুনি পৰিচয় কৰাই দিছে মই চলচ্চিত্ৰত অভিনয় কৰিছোঁ, হয় 4খনমান চলচ্চিত্ৰত মই অভিনয় কৰিছোঁ, কিন্তু মোৰ দুৰ্বলতা বা প্ৰকৃতাৰ্থত মোৰ পৰিচয় হ'ল এগৰাকী নাট্যকৰ্মী, মই এগৰাকী নাট্যকৰ্মী, শিল্পী বুলি ক'ব নিজকে নোখোজো। পৰ্যায় পাবলৈ যিটো সাধনা লাগে, যিটো তপস্যা, সেইখিনি মোৰ জীৱনত এতিয়াও সম্পূৰ্ণ হোৱা নাই, যিটো কাৰণে মই সেই শব্দটো নকৰোঁ। মই এগৰাকী নাট্যকৰ্মী, মই অভিনেত্ৰী, মই অভিনয় কৰোঁ। নাটক যিকেইটা বিভিন্ন দিশ আছে, তাত পৰিচালক আছে, প্ৰযোজক আছে, পোহৰ, আৱহ সংগীত, মঞ্চসজ্জা, ৰূপসজ্জা, এনেকৈ যি 5টা উপাদান আছে, তাৰ এটাৰ বাকী 4টা উপাদানলৈ মই যাব নোৱাৰোঁ, বিশেষকৈ পৰিচালক। কাৰণ এজন পৰিচালকৰ যি বিস্তৃত জ্ঞান লাগে, সেই বিস্তৃত জ্ঞান মই এতিয়াও অৰ্জন কৰিব পৰা নাই, আৰু যি কাৰণে নিজকে পৰিচালনা কৰিব পৰা দৃষ্টতা মই নাৰাখো। কিন্তু এগৰাকী অভিনেত্ৰী হিচাপে এটা চৰিত্ৰক মঞ্চৰ ওপৰত উপস্থাপন কৰিবলৈ যাওঁতে যিখিনি সাধনাৰ প্ৰয়োজন, যিখিনি চৰ্চাৰ প্ৰয়োজন, সেইখিনি মই অব্যাহত ৰাখিছো, আৰু সেইবাবে সেই চৰিত্ৰটো মই কৰিব পাৰিম বুলি ক'ব পাৰোঁ। গতিকে এখন নাটক মই আজি কিয় প্ৰযোজনা কৰিব লগা হ'ল, তাৰ মূলত কাৰণ হ'ল যে আমি নিয়মানুৱৰ্তিতা পালন কৰি যেতিয়া চলো, তেতিয়া আমি আমাৰ কোনো কাম জীৱনত, মানুহে মোক প্ৰশ্ন কৰে যে আপুনি একে সময় চিকিৎসক, অভিনেত্ৰী, মঞ্চ বা চিনেমা বা কিনি কেনেকৈ কৰিব পাৰে বা সামাজিক কৰ্ম, যে ইয়াৰ এটা উত্তৰ যে নিয়মানুৱৰ্তিতা পালন কৰোঁ। নিয়মানুৱৰ্তিতা যাওঁতে তাত কোনো ধৰণৰ মোৰ কম্প্ৰমাইজ নহয়। যেতিয়া মই নাটক কৰোঁ তাৰ কাৰণে মই এটা সময় উলিয়াই লোৱা হৈছে, সেইটো হ'ল সন্ধিয়াৰ সময়খিনি। সন্ধিয়াৰ সময়খিনি সম্পূৰ্ণৰূপে নাটকতে অতিবাহিত কৰোঁ। মোৰ এটা আখৰা ঘৰ আছে, আখৰা ঘৰটো যথেষ্ট ডাঙৰ হল এটা, সেই হলটোৰ ভিতৰত নাট্য চৰ্চা হয়, আখৰা হয় আৰু মঞ্চ উপযোগী কৰি আমি উপস্থাপন কৰিব পাৰি, আমি উপনীত হ'ব পাৰোঁ। গতিকে যিটো নিয়মানুৱৰ্তিতা পালনৰ অভাৱ, সেই অভাৱটোৱে মোক এটা নাট্যৰ প্ৰযোজক হিচাপে সৃষ্টি কৰি তুলিলে। আচলতে মই নাছিলোঁ প্ৰযোজক। 2009 বৰ্ষত জে বি প্ৰডাকশ্যনৰ জন্ম হয়, তাৰ মূলত কাৰণ এইটোৱে আছিলে, মই এগৰাকী চিকিৎসক হিচাপে বা মই কৰ্মচাৰী, চৰকাৰী কৰ্মচাৰী হিচাপে দায়িত্ব পালন কৰি আহি সময়খিনি যে মই নাটক নাচুতীয়াকৈ উলিয়াই লওঁ, সময়খিনি হ'লেই মই ভাল পাওঁ, তাত নিয়মানুৱৰ্তিতা পালন হ'লেই মই ভাল পাওঁ, সেই পৰিৱেশটো সম্পূৰ্ণভাৱে নাটকত নিয়োজিত হ'লেই ভাল পাওঁ। আৰু এইটোৰ অভাৱ মই আন নাট্যদলৰ লগত কাম কৰি থাকোঁতে এই বিশেষকৈ এই নিয়মানুৱৰ্তিতাৰ ক্ষেত্ৰত মই খুব অসুবিধা পাইছিলোঁ। যদি 5:30 বা 6টাৰ পৰা নাটকৰ আখৰা হয়, আৰম্ভ হওঁতে 7:30 বাজে, এই 1.5 ঘণ্টা সময় মই এনেকৈ নষ্ট কৰিবলৈ মোক খুব কষ্ট হৈছিল মোৰ, আৰু তেতিয়া মোৰ বাকী কামখিনিতো আউল লাগিছিল। গতিকে গোটেইখিনি কথা চালি জাৰি চাই মই 2009 বৰ্ষত চিত্ৰলেখা নাটকখনেৰে, অৰুণ শৰ্মা চিত্ৰলেখা নাটক, মই অভিনয়ৰ নাটকৰ যোজনাৰ দিশলৈ আগবাঢ়িছিলোঁ। আৰু সেই 2 বৰ্ষৰ পৰাই আমি নাটক প্ৰযোজনা কৰি আহিছোঁ, উপস্থাপন কৰি আহিছোঁ। গতিকে তেতিয়া মুখত আহি পৰি প্ৰত্যাহ্বান হয়, অসমত এখন নাটক কৰাটো যথেষ্ট প্ৰত্যাহ্বানৰ কথা। এইকাৰণেই প্ৰত্যাহ্বানৰ কথা যে কোনো এজন নাট্যকৰ্মী যদি ব্যক্তিগতভাৱে শক্তিশালী নহয় আৰ্থিক দিশটোত,
তেতিয়া এখন উপস্থাপন কৰিবলৈ যাওঁতে প্ৰযোজনা কৰি যথেষ্ট কষ্ট হয়। আৰু এই ক্ষেত্ৰত আমি এইকাৰণে সন্মুখীন হওঁ যে আমাৰ জাতিটোৰ যিটো দণ্ড, সেই মেৰুদণ্ড হ'ল আমাৰ কলা সংস্কৃতি। নাটক হ'ল সমাজত আগুন, নাটক হ'ল এটা শক্তিশালী। এই দিশটোৰ প্ৰতি আমাৰ চৰকাৰী দিশ, চৰকাৰী দৃষ্টিকোণৰ পৰা চাবলৈ যাওঁতে আমাৰ কিছু অৱহেলা কৰা হৈছে, যিটোৰ কাৰণে আমি এখন নাটক কৰিবলৈ যাওঁ যথেষ্ট কষ্ট কৰিব লগা হয়। কিন্তু সেই বুলিয়ে নাটক ক'তো ৰৈ থকা নাই। আজি নাটকৰ প্ৰযোজনাৰ ক্ষেত্ৰত যদি মই ক'বলৈ যাওঁ, প্ৰত্যাহ্বান আছে। আজি অসমত গৌৰৱেৰে ক'ব পাৰোঁ যে ভাৰতবৰ্ষৰ কোনো ঠাইতে ইমান সুন্দৰকৈ নাট্য চৰ্চা হৈ থকা নাই। এতিয়াতো ছ'চিয়েল মিডিয়াৰ যুগ, মানুহে আগতে কাকতে পাইহে পঢ়িছিল। ছ'চিয়েল মিডিয়াৰ যুগ মানুহে গম পাই থাকে যে অসম ক'ত চুকে কোনে ভূঞে নাটক হৈ আছে। খুব সুস্থভাৱে, খুব সুস্থভাৱে, ধাৰাবাহিকভাৱে, নিৰবিচ্ছিন্নভাৱে নাটক হৈ আছে। আৰু প্ৰকৃততে নাট্য আন্দোলন বুলি যদি ক'বলৈ যায়, তেতিয়াহ'লে আমাৰ যিসকল এনেধৰণৰ নাট্যগোষ্ঠী আছে, তেওঁলোকেহে আচলতে নাট্য আন্দোলনৰ গুৰি কথা ধৰি আছে। সেইটো গৌৰৱেৰে ক'ব পাৰোঁ। আজি অসমত ক'ত নাটক হৈ থকা নাই? আপুনি যিকোনো ঠাইলৈ যাব, আজি এই সীমিত সময়ৰ ভিতৰত মই সেই উল্লেখ নকৰোঁ নামসমূহ, আপুনি চাব গাঁৱে ভূঞে খুব সুস্থভাৱে সংগঠন কিছুমানৰ সৃষ্টি হৈছে, নাট্য দল কিছুমানৰ সৃষ্টি হৈছে, তেওঁলোকে খুব সুন্দৰভাৱে নাটক কৰি আছে। চোতালত হৈছে, গছৰ তলত হৈছে, নাটক ঘৰত হৈছে, নাটক মানুহৰ চৰাঘৰত হৈছে, ড্ৰয়িং ৰুম বুলি কওঁ, চৰাঘৰত হৈছে। গতিকে প্ৰত্যাহ্বান আছে বুলিয়েই এখন সুকীয়া আমাৰ সন্মত মঞ্চ কিছুমান আমাক দিব পৰা নাই বুলিয়েই, আমাৰ টকা পইচা নাই বুলিয়েই নাটক নহৈ থকা নাই। নাটকৰ মাজেদি সামাজিক দায়বদ্ধতা যিটো পালন কৰিব লাগে, সেই দায়বদ্ধতা অবি নিৰবিচ্ছিন্নভাৱে পালন হৈ আছে। অলপতে চাৰিআলিত কুশল কা বুলি এজন নাট্য সংগঠন আছে, তেখেত নাট্য পৰিচালক, তেখেতে তেখেতৰ চৰাতে খুব সুন্দৰভাৱে নাটকখন কৰিলে। আৰু সেই নাটকখন তেখেতে ইমান সুন্দৰভাৱে কৰিলে, সেই নাটকখনকে যেতিয়া মঞ্চত কৰিবলৈ মতা হ'ল, তেতিয়া সেই নাটকখন আমি চৰাঘৰটোত কৰোঁতে যিখিনি পাইছিলোঁ তাতকৈ কিছু কমহে পাইছোঁ মঞ্চত। গতিকে মই ভাবোঁ তাত কোনো ধৰণৰ বাধা, মঞ্চ বাধা হ'ব নোৱাৰে নাট উপস্থাপন কৰিবলৈ যাওঁ। মোৰ এইখিনি থকাৰ উদ্দেশ্য এইটোৱে, নাট এখন আপোনাৰ যিটো বিষয় দিছে প্ৰযোজনা, প্ৰযোজনাৰ যিটো মূল কথা সেইটো হ'ল আৰ্থিক দিশটো। আৰ্থিক দিশটো আমাৰ হ'ব লাগিব ভাল, তেতিয়া আমি এখন নাটক কৰিব পাৰিম। কিন্তু তাৰ অৰ্থ এই যে আৰ্থিক দিশত দুৰ্বল হ'লেই নাটক কৰিব নোৱাৰিব, কাৰণ সকলো কথাৰে এটা পৰিকল্পনা থাকে। আৰু পৰিকল্পনাটো যেতিয়া বিচিন্তি কৰা হয়, তেতিয়া এই আৰ্থিক দিশটো তাত কোনো ধৰণৰ বাধাৰ সৃষ্টি নকৰে। গতিকে প্ৰযোজনাৰ ক্ষেত্ৰত আপোনাক কিছু মুষ্টিমেয় হ'লেও কিছু খুব ভাল মনৰ মানুহ লাগিব লগত, নাট্য চিন্তাৰে তেওঁলোকে সমৃদ্ধ হ'ব লাগিব, তেওঁলোকৰ নাটকৰ প্ৰতি, সমাজৰ প্ৰতি তেওঁলোকৰ দায়বদ্ধতা থাকিব লাগিব। আৰু এতিয়া আৰ্থিক দিশটো দুৰ্বল হ'লেও আমি নাটক এখন উপস্থাপন কৰিবলৈ যাওঁতে আমাৰ একো অসুবিধা। এতিয়া প্ৰথম কথা হ'ল সেই মানুহখিনিক গোট খোৱাটো। মই যিটো কৰোঁ, মোৰ অভিজ্ঞতাৰে মই ক'ব খুজিছোঁ, যেনে ধৰক আপুনি মালঞ্চ নাটকখনৰ কথা ক'লে, যেতিয়া মালঞ্চ নাটকখন আমি কৰিবলৈ যাওঁ, সেই নাটকখন আচলতে 2013 বৰ্ষতো মই কৰিছিলোঁ, তেতিয়া মই সেইখন নিজে নাট্যৰূপ কৰিছিলোঁ মই। কিন্তু যেতিয়া 2019 বৰ্ষত নাটকখন যেতিয়া পুনৰ কৰোঁ, সেইখন নাটক তেতিয়া শ্ৰদ্ধাৰ অবিনাশ শৰ্মাদেৱে সেই মোৰ নাট্যৰূপটো লৈ তেখেতে নিজে এটা নতুন নাট্যৰূপ কৰিলে,
তাৰপিছত আমি সেইখন কৰিবলৈ গ'লোঁ। এতিয়া প্ৰথমে হ'ল তাৰ চৰিত্ৰ, মানুহখিনি কোট খাই আপুনি এটা পৰিকল্পনা তৈয়াৰ কৰি, খুব সুস্থ পৰিকল্পনা তৈয়াৰ কৰি আপুনি তাত যি মানুহে তাত কাম কৰিব, কাম কৰাখিনি কেৱল অভিনেতা অভিনেত্ৰী কথাই মই কোৱা নাই, যিজন চৰ্চাত থাকিব আৰু যিজন আৱহ থাকিব, যিজনে পোহৰ নিয়ন্ত্ৰণ কৰিব, যিজনে সজ্জা কৰিব, এই গোটেইখিনি মানুহক এজন সু শৃংখলিতভাৱে তেওঁলোকক এডাল সূতাৰে যেন, মিহি সূতাৰে যেন বান্ধি থোৱা নিচিনাকৈ তেওঁলোকক বান্ধি ৰখা দায়িত্বটো এজন পৰিচালকক অৰ্পণ কৰা হয়। এই পৰিচালক আচলতে নাবিকৰ, তেওঁ ইমান ধুমুহাৰ মাজতো তেখেতে বঠা মাৰি সেই নাওখন সুস্থিৰ অৱস্থাত ৰাখে আৰু সুকলমে গন্তব্য স্থানত যাওঁতে আমাক তেওঁলোকে সহায় তেওঁ সহায় কৰে। গতিকে পৰিচালক হ'ব লাগে, পৰিচালকজনৰ লগত বহি গোটেই যিখিনি কলা কুশলী অভিনেতা অভিনেত্ৰীৰ পৰা আৰম্ভ কৰি এই পাছত যিমানখিনি কলা কুশলী তেওঁলোকক একত্ৰিত কৰি এটা তেওঁৰ লগত নাটখন লৈ কেইদিনো ধৰি এটা কৰ্মশালা হ'ব লাগে প্ৰথমতে। সেই কলাখন হওঁতেই আচলতে আমাৰ গম পোৱা যায় কিমান দূৰলৈকে বাজেটটো আমি নিৰ্ধাৰণ কৰিম। মানুহে কয় যে এমেচাৰ নাটক মানে পইচা নোলোৱা নাটকৰ দল, আৰু যিটো থিয়েটাৰ বা পেচাদাৰী নাটক সেইটো হ'ল পইচা লৈ নাটক দেখুওৱা দল। মুঠেৰে এই শব্দটোৱে বিলুপ্ত হ'ব লাগে আচলতে। মনোভাৱেৰে আমি নাটক কৰিছো, পেচাদাৰী মনোভাৱেৰে নাটক কৰিছো, আমি টিকট বিক্ৰী কৰি পইচা লোৱা নাই। কিন্তু এইটো ক'বলৈ যাওঁতে আমি এইটো কথাও চিন্তা কৰিব লাগিব, যিসকল কলা কুশলী অংশগ্ৰহণ কৰিবলৈ আহিছে তেওঁ কিন্তু কেৱল দৃষ্টিৰ ওপৰতে নিৰ্ভৰ কৰি, সেই কামটোৰ কৰ্মৰ ওপৰত নিৰ্ভৰ কৰি তেওঁলোকে জীয়াই আছে। আৰু এম এছ আৰ বুলি ক'বলৈ গ'লে আমি যদি এনে ভাবোঁ চিকিৎসক তেওঁ শিক্ষক তেখেত হ'ল ব্যৱসায়ী, তেখেতে এইখিনি ধুই দিব, তেখেতক আমি কোনো ধৰণৰ মাননি নিদিলেও হ'ব, এনেধৰণৰ মনোভাৱেৰে যেতিয়া আমি কাম এটা কৰিম তেতিয়া কিন্তু আমি সম্পূৰ্ণৰূপে সাৰ্থকতা লাভ কৰিম। যিকোনো এটা কামৰে এটা মূল্য থাকে, সময়ৰ মূল্য থাকে। তাত বহুত সংখ্যক লোক এনেকুৱাও পাইছো যিসকলে এই নাট কৰ্ম এৰা কৰিবলৈ যাওঁতে কোনো ধৰণৰ মাননি উল্লেখ নকৰে। তেনে এজন ব্যক্তি হ'ল কুমুদ বৰুৱা, তেজপুৰৰ তেখেত যশস্বী আৰু শ্ৰদ্ধাৰ এগৰাকী মঞ্চৰ নিৰ্দেশক, কলা নিৰ্দেশক কুমুদ বৰুৱাদেৱ। তেখেতে আজিলৈকে জি প্ৰডাকশ্যনৰ প্ৰত্যেকখন নাটকতে তেওঁ মঞ্চ সজ্জা কৰিলে, কিন্তু তেখেতে কোনো মাননি নললে। তেওঁ কয় যে মোক মাননি নালাগে, মই এইখিনি কামৰ কাৰণে মাননি ল'ব নিবিচাৰোঁ, কিন্তু সেইটো এটা সাধাৰণ উদাহৰণহে মাত্ৰ। আৰু এইখিনিতে ক'ব খোজো যে কলা নিৰ্দেশকজন আচলতে কেৱল মঞ্চ সজ্জাৰে নিৰ্দেশক নহয়, তেওঁ গোটেই নাটখনৰে এটা কলা নিৰ্দেশক। তাৰপিছতে আহিল আপোনাৰ অভিনেতা অভিনেতাসকলৰ মাননি, পোহৰ নিয়ন্ত্ৰকজনৰ মাননি আৰু আৱহ সংগীতৰ মাননি, ৰূপসজ্জাকৰৰ মাননি। এইখিনি এটা বাজেট তৈয়াৰ কৰিব লাগিব। আৰু একটা গৃহটোৰ ফিজ, যিটো ক্ষেত্ৰত আমি কষ্ট হয় আমাৰ আচলতে, যে তাত আমাক হিচাপত আমি ফিজ, মই যেতিয়া ৰবীন্দ্ৰ ভৱনত কাম কৰোঁ তেতিয়া সেই হিচাপত দিয়ে, তেতিয়া ইভিনিং শ্লটটো আমি পাওঁ 2টা বজাৰ পৰা, 2টা বজাৰ মঞ্চ সজ্জা নহয়, মঞ্চ সজ্জা কৰি বিভিন্ন ধৰণৰে উপস্থাপনৰ তৈয়াৰ কৰি উলিয়াবলৈ হ'লে মঞ্চখনক, তেতিয়া আমাৰ কাৰণে সেই সময়খিনি যথেষ্ট কম হয়। তথাপিও আমি সেই ক্ষেত্ৰত কোনো ধৰণৰ সহায় নাপাওঁ, গতিকে আমি দিনটো ভাড়াই দিব লগা হয়, ইভিনিং আমি নাপাওঁ, গোটেইটোৰ পৰা আমাক প্ৰয়োজন আমি সেই ভাড়া দিব লগা হয় থাকিহৰ। গতিকে তেনেধৰণেৰে মই এইটোৱে বুজাব বিচাৰিছো যে এখন নাটক উপস্থাপন কৰিবলৈ যাওঁতে বাজেট এখনৰ প্ৰয়োজন হয়,
আৰু সেইটো আমি সদায় আমি এনেধৰণে চিন্তা কৰিব লাগে যাতে আমাৰ পিছত কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয়। কাৰণ নাটক হ'ল সাধনাৰ বস্তু, আৰু নাটকখন আপুনি উপস্থাপন কৰি যেতিয়া আপুনি নাটকৰ সেই নাটকৰ চৰিত্ৰবোৰ নাটকৰ কাহিনী আপুনি দৰ্শকৰ বুকুৰ মাজত লুকাব নোৱাৰে তেতিয়া আপুনি তাত সাৰ্থক হৈছে বুলি ক'ব নোৱাৰে। গতিকে সেইখিনি কৰিবলৈ যাওঁতে কোনো ধৰণৰ কম্প্ৰমাইজ নহয়। আগতে আছিলে নাটক সত্ৰ বা নামঘৰ আছিলে, তাৰপিছত ওলাই বহুলভাৱে এসময়ত ৰজাসকলৰ দৰবাৰত হৈছিলে, যিকোনো বাৰ্তা দিবৰ কাৰণে ৰজাসকল বহি বহিছিলে, জনগণৰ কাৰণে নাটক। নাটক এতিয়া বহুত পৰীক্ষামূলক মাজি গৈ গৈ নাটক এতিয়া এটা সম্পূৰ্ণ বেলেগ পৰ্যায়ত গৈ নাটক হ'ল এক বিজ্ঞান। এইখিনি কথা কৈ যাওঁতে মই এই যি 5টা উপাদান, তাৰ ভিতৰত যদিও অভিনয়টোৱে আটাইতকৈ মূল্যৱান উপাদান, তথাপি কেৱল অভিনয়ৰ মাজেৰে আপুনি গোটেইখিনি কথা নাটকৰ মূল বিষয়বস্তু বা আপুনি বুজাবলগীয়াখিনি পৰিচালকে দৰ্শকৰ কাষ চপাই নিব নোৱাৰিব পাৰে। প্ৰয়োজন হ'ব অৰ্থবহ সংগীতৰ, আৱহ সংগীতৰ। তেওঁক প্ৰয়োজন হ'ব অৰ্থবহ পোহৰৰ, কাৰণ পোহৰেও অভিনয় কৰে, মঞ্চসজ্জাৰ ৰূপসজ্জাৰ প্ৰয়োজন হ'ব। গতিকে সন্মিলিত এটা টিম ৱৰ্ক, তাৰপিছত এখন নাটক সাৰ্থকভাৱে দৰ্শকৰ কাষলৈ যাব। এইখিনি হ'ল এখন নাটকৰ প্ৰযোজনাৰ ক্ষেত্ৰত মই পোৱা প্ৰত্যাহ্বান হিচাপে মই অৰ্জন কৰা অভিজ্ঞতা। যেতিয়াই মই কেৱল নিয়মানুৱৰ্তিতাৰ অভাৱৰ বাবে সকলোৰে কথা কোৱা নাই, আজিকালি মই নৱপ্ৰজন্মৰ ল'ৰা ছোৱালী পাইছোঁ যিসকলে ইমান সুন্দৰভাৱে এই যিটো সাংগঠনিক যিটো দিশ, সেইটো দিশ ইমান উন্নত, ইমান নিষ্ঠা আছে তাত, যে মই যিটো কাৰণৰ বাবে জে বি প্ৰডাকশ্যনৰ জন্ম হ'ল 2009, সেইবোৰৰ অভাৱ এতিয়ালৈ পোৱা নাই, এতিয়া নিয়মানুৱৰ্তিতাৰ অভাৱ দেখিবলৈ পোৱা নাযায়। কিন্তু মই সুখী জে বি প্ৰডাকশ্যনৰ জন্ম লাভ কৰাৰ পাছত মই সুখী যে মই নিজে বিচৰা ধৰণে এটা বাতাৱৰণৰ সৃষ্টি কৰি পৰিৱেশ সৃষ্টি কৰি সেই ধৰণে মানুহ একত্ৰিত কৰিব পাৰিছোঁ বা কাম কৰিবলৈ সুবিধা পাইছোঁ। এইখিনিতে আখৰাৰ কথাটো উল্লেখ কৰিব লাগিব যে যেতিয়া আখৰা কৰা হয়, আখৰাৰ আগৰ যিটো যিটো টেবুল ৱৰ্ক বুলি কোৱা হয়, আখৰাৰ আগৰ যিটো পৰ্যায়, আখৰা মানে প্ৰেক্টিকেলি আৰম্ভ হৈ গ'ল কাম নাটকৰ্ম, কিন্তু তাৰ আগৰ যিটো টেবুল ৱৰ্ক, সেই টেবুল ৱৰ্কটো খুব বেছি প্ৰয়োজনীয়। সেইখিনি কেৱল যে পৰিচালকেই টেবুল ৱৰ্ক কৰে, নাট্যকাৰেই কৰে, সেইটো নহয়, গোটেই কলা কৌশলীখিনি লগ হৈ যিটো ৱৰ্কশ্বপ কৰে সেইটো হ'ল টেবুল ৱৰ্ক। আৰু তাৰ মাজেই নাটখন সম্বন্ধে কলা কুশলীসকলৰ যি বুজিবলগীয়া থাকে, তেওঁলোকৰ মাজত কোনো ধৰণৰ কনফিউশ্যন নোহোৱাকে তেওঁলোকে পৰিচালকৰ বক্তব্য বা চৰিত্ৰটোৰ চাপা, চৰিত্ৰটোক নিজৰ মাজত ধাৰণ কৰা, এই গোটেইখিনি সম্বন্ধে তেওঁলোক খুব ধৰণৰ স্পষ্ট তেওঁলোকৰ মনত এটা চাপ পৰে, আৰু যিটোৱে নাটখন ওলাই যাওঁতে সুবিধা হয়। গোটেই টীমটোত থকা যিখিনি মানুহ থাকে, কলা কুশলী থাকে, তেওঁলোকো মই এডাল মিহি সূতাৰ কথা কৈছিলোঁ, এডাল মিহি নেদেখা সূতাৰে তেওঁলোকে আবদ্ধ হৈ পৰে, তেওঁলোকৰ মাজত এটা আপোন ভাৱৰ সৃষ্টি হয়, এটা একতাৰ সৃষ্টি হয়, এটা পৰিয়ালৰ দৰে তেওঁলোক হৈ পৰে। এখন নাটকৰ কলা কুশলীসকল আখৰাৰ ৱৰ্কশ্বপৰ পৰা আখৰাৰ সময়খিনি উপস্থাপন কৰালৈকে এটা পৰিয়ালৰ দৰে থাকে, আৰু এই পৰিয়ালৰ দৰে যে থাকে, যে পৰিয়ালটোৰ সুখ দুখ বিপদ আপদ নিজৰ বুলি লৈ এই বিষয়টোৱে নাটকখন সঠিকভাৱে আগবঢ়াই নিয়াত আৰু উপস্থাপন কৰাত বহুত সহায় কৰে। এইটো ৰিফ্লেক্ট কৰে, ইয়াৰ
যিটো একতা, ইয়াৰ যিটো টান, মৰম, চেনেহ, বুজাবুজি, এইটো নাটকখনতো ৰিফ্লেক্ট কৰে। গতিকে আমি নাটকৰ যিটো পৰ্যায়, যিটো কৰ্মশালা, সেইটো সেইটোৱে আমি আখৰা দিশে আগবাঢ়ো। আখৰাৰ দিশে যেতিয়া আগবাঢ়ো, সেইটো হ'ল আমাৰ ব্যৱহাৰিক দিশটো। প্ৰেক্টিকেলি আমি নাটকৰ আখৰা আৰম্ভ কৰোঁ, তেতিয়া সকলোৱে জানেই যে পৰিচালক এজনে যে অভিনেতা অভিনেত্ৰীক তুমি পাতলৈ যোৱা, তেনেকৈ কোৱা, এনেকৈ কোৱাৰ বাহিৰেও গোটেই নাটকখনৰ বিভিন্ন দিশ সামৰি পৰিচালকজনে তেওঁৰ হাতৰ অঙঠিত ৰাখে আৰু গোটেইখিনি তেওঁৰ দৃষ্টিৰ ভিতৰত থাকে। তেওঁ সেই সময়ত কিছুমান অংক কৰি থাকে যেতিয়া নাটখনৰ আখৰা চলি থাকে। মই অনুভৱ কৰোঁ, মই পৰিচালকজনক বুজিবলৈ চেষ্টা কৰোঁ সদায়। মই পৰিচালকজনৰ মনোভাৱ কি বিচাৰিছে সেইটো সদায় এগৰাকী অভিনেত্ৰী হিচাপে সেইটো বুজিবলৈ চেষ্টা কৰোঁ, নাটকতেই হওক বা কেমেৰাৰ সন্মুখতে হওক। পৰিচালকজনে কিছুমান চিত্ৰ আঁকে, এটা ফ্ৰেম, এখন চিত্ৰ তেখেতে দেখা পায়, আৰু তেখেতে দেখা পোৱা সেই চিত্ৰখন তেখেতে মঞ্চত চাব খোজে, আৰু তাৰ বাবে তেওঁ যিখিনি নিৰ্দেশ দিয়ে সেইখিনিয়ে হ'ল ডাইৰেকশ্যন। আৰু সেই চিত্ৰখন আমাৰ দৃষ্টিৰেও আমি দেখা পাব লাগিব, তেতিয়া সাৰ্থক ৰূপত নাটকখন উপস্থাপন হয়। এইখিনিতে আপুনি যে মালঞ্চ নাটকৰ কথা উল্লেখ কৰিলে, মালঞ্চ নাটকখনত মই অভিনয় কৰাৰ পিছত মই আৰু এখন নাটক অভিনয় কৰিছিলোঁ, সেইখন হ'ল গিৰীশ কাৰ্ণাডৰ ব্ৰকেন ইমেজেছ। সেইখন বহুত ভাষাত আৰু বহুত ঠাইত বহুত বাৰ মঞ্চায়ন হৈছে, ব্ৰকেন ইমেজেছখন। সেইখনে প্ৰথম নাটক যিখন মই পৰিচালনা কৰিবলৈ সাহ কৰিছিলোঁ। তাৰ কাৰণ যেতিয়া দল নাথাকে, বিস্তৃত নাথাকে, তেতিয়া মই কৈছোঁ যে পৰিচালকৰ সেই ভূমিকা পালন কৰা কৰিবলৈ যোৱাটো দুৰূহ কথা এটা, আৰু আচলতে তেনে কৰিবলৈ যোৱাটো অনুচিত। সেইখন নাটক যেতিয়া পঢ়িছিলোঁ, সেইখন নাটক মোক দিছিলে শ্ৰদ্ধাৰ অৰুণ শৰ্মাদেৱে বহুদিন আগত, তেতিয়া 2011 বৰ্ষতে তেখেত মোক নাটকখন দিছিলে যে জাহানা তুমি এইখন নাটক পঢ়া আৰু তুমি, মই ভাবোঁ তুমি কৰিব পাৰিবা। সদায় তেখেতে মোৰ দুখ লাগে, তেখেত মোৰ গুৰু, তেখেতে মোক নাটক নিৰ্বাচন কৰি দিছিল। তেখেতৰ প্ৰশ্নৰ পিছত মই অভাৱ বাৰুকৈ অনুভৱ কৰোঁ। সেই নাটক তেখেতে দিয়াৰ পিছত পঢ়ি উঠি যিটো ছবি মোৰ চকুৰ আগত ফাঁকি উঠিছিল, আৰু সেই একেখন ছবিয়ে গিৰীশ কাৰ্ণাডৰ তেখেতে লিখি থৈ গৈছে, একেখন ছবিয়ে। গতিকে তাত মোৰ এটা বিষয়ত মোৰ দক্ষতা নাছিল, সেইটো হ'ল তাত এটা ভিজুৱেল এটা ৰেকৰ্ডিং থাকে, যিটোৰ লগত মানে মই অভিনয় কৰিব লাগে। ষ্টেজত এটা চৰিত্ৰ মহিলাগৰাকীক আৰু টেলিভিশ্যনত মহিলা থাকে, সেই মহিলাগৰাকীৰ লগত কথোপকথন। কোনোবাই চাইছে যে তেতিয়াহ'লে তেওঁ সেইটো উপলব্ধি কৰিব মই কি কৈছোঁ। গতিকে সেই নাটকখনত সেই যিটো ৰেকৰ্ডিং ৰেকৰ্ডিং কৰাৰ কাৰবাৰ, যিটো ভিডিঅ' ৰেকৰ্ডিং কৰাৰ কাৰবাৰ, সেইটো মই অসমৰ যশ পৰিচালক মঞ্জুল বৰুৱাক অনুৰোধ, তেওঁ সেইটো কৰি দিছিল। বাকী নাটকখনত তাৰপিছত মোৰ পৰিচালনাৰ দিশত কিবা কৰিবলগীয়া ইমান নাছিল। তাত ইতিমধ্যেই উল্লেখ কৰি থোৱা আছিল গিৰীশ কাৰ্ণাডে, মই সীমিত সামৰ্থ্যৰে মই সেই নাটকখন পৰিচালনা কৰিব পাৰিছিলোঁ। এতিয়া অভিনয়ৰ ফালে আহোঁ, পাৰফৰ্মেঞ্চ বুলি আপুনি কৈছে, পাৰফৰ্মেঞ্চ মই প্ৰযোজনাৰ বিষয়ে মই প্ৰথমেই কৈছিলোঁ যে মই কোনো ধৰণৰ ইজুমৰ কথা নকওঁ, কোনো নাট্যশাস্ত্ৰ পণ্ডিতসকলৰ কথা মই উল্লেখ নকৰোঁ, কাৰণ সেইকাৰণে আমাক বহুত সময়ৰ প্ৰয়োজন হ'ব। মই খুব কম সময়ৰ ভিতৰত নিজৰ জীৱনৰ অভিজ্ঞতা মই ক'লোঁ, আৰু সেইখিনি চাগে যথেষ্ট মন্দিৰ হোৱা নাই, তথাপিও মই চেষ্টা কৰিছোঁ। যেতিয়া পাৰফৰ্মেঞ্চ বুলি কোৱা যায়, তাৰমানে অভিনয় বা নাটখনৰ উপস্থাপন বা অভিনয়ে, অভিনয় কৰোঁতে এগৰাকী অভিনেতা বা অভিনেত্ৰীৰ
সেই চৰিত্ৰটোৰ প্ৰতি ন্যায় প্ৰদান কৰাৰ যিটো মানসিকতা সেইটো থাকিব লাগিব। চৰিত্ৰটিৰ প্ৰতি ন্যায় প্ৰদান কৰিবলৈ যাওঁতে তেওঁ কেৱল সেই চৰিত্ৰটি অধ্যয়ন কৰিলেই নহ'ব, সেই চৰিত্ৰটিৰ লগতে তেওঁ গোটেই নাটক বিভিন্ন চৰিত্ৰ নাট্যজন সকলো দিশতে তেওঁ অধ্যয়ন লাগিব, তেতিয়াহে তেওঁ সেই চৰিত্ৰটোৰ প্ৰতি প্ৰকৃত ন্যায় প্ৰদান কৰা হ'ব। এই ক্ষেত্ৰত মই ষ্টাভস্কীৰ মেজিকেল থিয়ৰী অফ ইফ সেইটোৱেই সদায় মানি আহিছোঁ, যে যদি মই যদি মেজিকেল থিয়ৰী অফ ইফ বুলি কয়, যদি থিয়ৰী বুলি কয়, সেইটো মই মানি আহিছোঁ। আৰু চৰিত্ৰটি ধাৰণ কৰি চৰিত্ৰটোক নিজৰ বুলি লৈ এটা ভিতৰত এটা বলিয়ালীৰ সৃষ্টি হ'ব লাগিব, সেই বলিয়ালীটোৱে চৰিত্ৰটোক সাৰ্থক ৰূপত উলিয়াই অনাত সহায় কৰে। এটা চৰিত্ৰ কৰিবলৈ যাওঁতে আমাৰ এটা বা অভিনেত্ৰীৰ আটাইতকৈ ডাঙৰ মূলধনটো হ'ল কণ্ঠ, কাৰণ নাটক মানেই সংলাপ আৰু সংলাপ মানেই কণ্ঠৰ প্ৰয়োজনীয়তা। গতিকে কণ্ঠ বুলি ক'বলৈ যাওঁতে আমাক কেতিয়াবা আমি দেখা পাওঁ যে মঞ্চত খুব চিঞৰি চিঞৰি সংলাপ কোৱা হৈছে, কাৰণ কেতিয়াবা এনেধৰণেও নিৰ্দেশনা দিয়া হয় যে প্ৰেক্ষাগৃহৰ একেবাৰে শেষত শেষৰ শাৰীত বহি থকা দৰ্শকজনেও সেই তোমাৰ কণ্ঠ তোমাৰ সংলাপ শুনিব লাগিব। আৰু সেইটো কাম কৰিবলৈ যাওঁতে আমাৰ যিহেতু প্ৰেক্ষাগৃহসমূহ বিজ্ঞানসন্মত নহয়, আমি আমাৰ সংলাপটো প্ৰেক্ষাগৃহৰ শেষৰজন শেষৰ শাৰীত বহি থকা দৰ্শকক শুনাবলৈ যাওঁতে আমি যিধৰণে প্ৰক্ষেপণ কৰিব লাগে সেইধৰণে প্ৰক্ষেপণ কৰিবলৈ যাওঁতে সেই চৰিত্ৰটোৰ নান্দনিকতা আৰু চৰিত্ৰটোৰ যিটো অৰ্থ বা সেই চৰিত্ৰটোৰ যিটো সাৰ্থকতা সেইটো হেৰুৱাই পেলাওঁ আমি। গতিকে এজন অভিনেতা বা অভিনেত্ৰীৰ সদায় কণ্ঠৰ সাধনা লাগিব, যে তেওঁ যেতিয়া ফুচফুচায়ো এটা কথা ক'ব মঞ্চত, আমি সাধাৰণতে আমি যেতিয়া একেলগে বহি থাকোঁ কেইবাজনো মানুহ এজন মানুহক অলপ আনে নুশুনাকে কথাটো ক'বলৈ যাওঁ, তেতিয়া আমি কাণৰ কাষত ফুচফুচাই কওঁ, আমাৰ সিফালে বহি থকা মানুহজনে তেওঁ কথাখিনি শুনা নাপালেও তেওঁ বুজি পায় যে তেওঁ এটা গোপনীয় কথা ফুচফুচাই কৈছে। কিন্তু নাটক এখনত দৰ্শক এজনে সেই ফুচফুচাই কোৱা কথাটো শুনিব লাগিব, গতিকে তাৰ বাবে আমাৰ কণ্ঠৰ সাধনা লাগিব। আৰু এই যিটো মডুলেশ্যন অফ ভয়েচ, এইটো এজন অভিনেতা অভিনেত্ৰীৰ কাৰণে খুবেই প্ৰয়োজন, আৰু তাৰ লগতে প্ৰয়োজন সুস্থতা। শৰীৰে যিধৰণে তেওঁৰ আংগিক যিটো তেওঁৰ শৰীৰ সঞ্চালন তেওঁৰ পদ সঞ্চালন এই গোটেইখিনিৰ কাৰণে শৰীৰটো সুস্থ সবল থকাটো খুবেই প্ৰয়োজন। কোনোবা এজন যদি বিদ্যাৰ্থী কোনোবা এজন লোক যদি অভিনয়ৰ প্ৰতি আগ্ৰহী হয় তেতিয়া তেওঁ নিজৰ স্বাস্থ্যৰ প্ৰতিও সচেতন হ'ব লাগিব। মই এই দিশত মোৰ নিজৰে এটা কথা ক'বলৈ গৈছোঁ যে মোৰ আৰ্থ্ৰাইটিছ আছে, আৰ্থ্ৰাইটিছ থকাৰ বাবে মোৰ এংকল আৰু নিজত বাওঁফালে যথেষ্ট বিষ থাকে, মোৰ নিয়মতে থাকে যদিও মই নাটক কৰাৰ সময়ত মনত, তেতিয়া মই এই বিষটোৰ পৰা মুক্তি পোৱাৰ বাবে মই বিষৰ উপশমৰ বাবে টেবলেট খাওঁ আৰু যথেষ্ট চেষ্টা কৰি মই এতিয়ালৈকে মই আৰোগ্য লাভ কৰিব পৰা নাই। কিন্তু এইটো মোৰ হ'বলৈ পালে কিয় তাৰ কথাটো যদি মই বিশদভাৱে আলোচনা কৰিবলৈ নগৈ মই এইটোৱেই কওঁ যে নিজৰ স্বাস্থ্য ৰক্ষাটো খুব এটা গুৰু দায়িত্ব যিসকলে অভিনয় পায়। এই ক্ষেত্ৰত মই লজ্জিত যে মই এজন চিকিৎসক হৈও মোৰ স্বাস্থ্য ৰক্ষা মই কৰিব নোৱাৰিলো। সেই নাটকখনেই মই বহি আছিলো, হুইল চেয়াৰ এখনত বহি থাকি আচলতে শ্ৰদ্ধাৰ শৰ্মা তেখেতে চৰিত্ৰটো আছিল বিচনাত পৰি থকা এগৰাকী ৰুগীয়া নীৰজাৰ চৰিত্ৰ। কিন্তু যিহেতু এখন নাটক দৰ্শকে কেৱল বিচাৰৰ ওপৰতে যেতিয়া এগৰাকী অভিনেত্ৰী বহি থাকিব সেইটো দৰ্শকে কিমান দূৰ কিমান সময় লৈ থাকিব পাৰিব বা নাটক আগুৱাই নিয়াত কিমান অসুবিধাৰ সৃষ্টি হ'ব, সেইকাৰণে তেওঁ আমি সকলোৱে
এই ক্ষেত্রত জ্ঞান অর্জন করে ললো যে কি সনত হয়েছিল প্রথম হুইল চেয়ারের আবিষ্কার, প্রাক স্বাধীনতার আগে হুইল চেয়ার আবিষ্কার হয়েছিল আর এই কাহিনীটা প্রাক স্বাধীনতার সময়ের। গতি হুইল চেয়ার এখন এন্টিক ভাবে সেই সময়ের হুইল চেয়ারের দরে আমি হুইল চেয়ার এখন তৈয়ার করে আমি নাটক করেছিল। আর এই নাটক এখনই নাটক আছিল মই কোনো ধরনের নিরাময় করা ঔষধ নাখাই মই মঞ্চত উঠিছিল, কারণ মই সকল সময়তে এখন হুইল চেয়ার বহিছিল। গতি এই শারীরিক দুর্বলতা, শারীরিক দুর্বলতাটা মই নিবিচারো যে অভিনয় পোৱা কোনো এজন লড়া ছোৱালীৰে কোনো এজন মানুহৰে শারীরিক দুর্বলতা থাকক, নিজৰ প্ৰতি সেইখিনি ন্যায় কৰিব পাৰিব লাগিব এজন বিদ্যার্থীয়ে যদি তেওঁ অভিনয় ভাল পায়, অভিনয় কৰি যদি ভাল পায়। তেতিয়াহলে অন্তৰ সাধনাটো মানুহে যিকোনো ঠাইতে যিকোনো সময়তে যিকোনো ধৰণৰে কণ্ঠৰ সাধনা কৰিব, ভইচ মডুলেশ্যনৰ কাৰণে। কিন্তু শৰীৰটো ৰখাটো এদিন দুদিনৰ বা এটা মধ্য বয়স আহি আৰম্ভ কৰিলে নহ'ব। গতিকে শৰীৰ চৰ্চাৰ যিটো সাধনা সেইটো নাটকৰ এটা মূল অংশ। মই এইখিনি কথাকেই ক'লোঁ আৰু মই যিটো কথা ক'ম বুলি প্ৰথমেই কৈছিলোঁ যে মই কিয় ববাৰ এই নিৰ্দেশনা বা মোৰ জীৱনৰ দিশ নিৰ্ণয় কৰা এটা কথা মোৰ বাবাই যিটো কৈছিলে যে চিকিৎসক হোৱাৰ সময়তে তই নাট্য চৰ্চা কৰি থাকিব পাৰিবি, এই ক্ষেত্ৰত মই আজিও মোৰ বা জীৱিত নাই, আজিও মই তেওঁ কৃতজ্ঞ, তেওঁৰ ওচৰত মই সদায় জীৱন কৃতজ্ঞ। কাৰণ নাট্য চৰ্চা কৰিবলৈ যাওঁতে যিখিনি প্ৰত্যাহ্বান পাইছোঁ, আজি সেই প্ৰত্যাহ্বান নেওচি আজি মই ক'ব খোজোঁ যে যেতিয়া এজন অভিনয় কৰা মানুহে যেতিয়া অভিনয়ৰ স্কুল অফ নেশ্যনেল স্কুল অফ ড্ৰামা বুলি নাই, স্কুল অফ ড্ৰামাত যেতিয়া তেওঁ বিদ্যায়তনিক শিক্ষাটো ধাৰণ কৰে, সেই ক্ষেত্ৰত যেতিয়া তেওঁ একনিষ্ঠভাৱে লাগি থাকে, তেতিয়া তেওঁ নিশ্চয় সেইটো এটা জীৱিকা হিচাপে ল'ব পাৰিব। কাৰণ এইবোৰ অভিনয় কৰি থাকিলেই নহ'ব, তেওঁ সমাজৰ এজন ব্যক্তি, তেওঁৰ এখন ঘৰৰ এজন তেওঁ সদস্য, গতিকে তেওঁৰ যথেষ্ট দায়িত্ব থাকিব, সমাজৰ প্ৰতি, নিজৰ ঘৰখনৰ প্ৰতি, পৰিয়ালৰ প্ৰতি এটা দায়িত্ব থাকিব। গতিকে কেৱল নাটক কৰি থাকিলে তেতিয়া দেখিব যে জীৱিকা সম্বল হিচাপে ল'ব পৰা নাই, তেতিয়া তেওঁ খুব কষ্টত পৰিব। এই কষ্টখিনি আমি কষ্টত নপৰিবৰ বাবে আমি নিজক নিজৰ ভৰিৰ ওপৰত থিয় হোৱাটো একান্ত প্ৰয়োজনীয়। আৰু যিটো অভাৱ আজি অসমত আছে সেইটো হ'ল এখন নাট্যশালা নাই আমাৰ, এখন নাট্যশালা, এখন স্কুল অফ ড্ৰামা আমাৰ ইয়াত হ'ব লাগে, যিটো আমাৰ চৰকাৰীভাৱে বহুত কাগজে পত্ৰই আগবাঢ়ি যায়, কিন্তু আমি দেখা পাওঁ যে কেতিয়াও কেতিয়াও এই দিশটোৰ ওপৰত কোনেও গুৰুত্ব আৰোপ কৰা নাই যে আমাক এখন নাটকৰ এখন স্কুল লাগে। এইটো দিশত খুব অৱহেলা কৰা হৈছে, আমি হলো সাধাৰণ মানুহ, গতিকে আমি নিজে নিজাববীয়াকৈ উদ্যোগ লৈ কিবা কিবি কৰি থকাটোৱে আমি এখন দেশৰ নাটকৰ দিশত উত্তৰণত আমি কিমান দূৰ সহায় কৰিব পাৰোঁ। কিন্তু চৰকাৰে যদি সেই সদিচ্ছাটো ল'লেহেঁতেন, কাগজ পাতিয়ে নাথাকিলেহেঁতেন, তেতিয়া বহুত ভাল হ'লহেঁতেন। প্ৰেক্ষাগৃহসমূহ তেওঁলোকে উন্নীতকৰণ কৰে, উন্নীতকৰণ কৰিবলৈ যাওঁতে তেওঁলোকে অত্যাধুনিক কৰি পেলায়, কিন্তু যিটো বিধানসন্মত মঞ্চ লাগে আচলতে সেইটো হৈ নুঠে। গতিকে প্ৰেক্ষাগৃহ এটা কৰিবলৈ যাওঁতে এই দিশটোও যদি তেওঁলোকে একে সময়তে ভাবি সেই হিচাপে পৰিকল্পনা কৰিলেহেঁতেন, তেতিয়াহ'লে আমাৰ বহুত সুবিধা হ'লহেঁতেন। আমাৰ যিসকল নাট্যগোষ্ঠীয়ে নিজৰ কোনোমতে সঞ্চয় কৰা অৰ্থেৰে নাটক কৰি আছে, তেওঁলোকৰ প্ৰতি যদি চৰকাৰে অলপমান দৃষ্টি দিলেহেঁতেন মানুহৰ ক্ষেত্ৰত, সেই ক্ষেত্ৰতো আমি সুখী হলোহেঁতেন। এইখিনি কথা কিছু ক'ব লগা থাকে। এবাৰ বৰগোহাঁই ছাৰে কথা বাৰ্তা আৰু মুখামুখি নামৰ এটা অনুষ্ঠানত দিছিল, এইখিনি কথাকে ব্যক্ত কৰিবলৈ চেষ্টা কৰিছিলোঁ যাতে সেইখন প্লেটফৰ্মত এইষাৰ এইষাৰ কথা ক'লে কিজানি
কাৰোবাৰ বৰ্ণগোচৰ হৈ অলপমান ফল সফল এটা পাওঁৱেই, সেয়াও আজি বহুত বছৰ হৈ গ'ল, তেনেকুৱা ধৰণৰ পোৱা নাই। এইখিনিতে কথা কওঁ যে মই যদিও কওঁ কাঠিৰ ধন ভাঙি আমি নাটক কৰোঁ, নাট্য দলসমূহে অসমত বহুত নাট্য দল আছে, তেওঁলোকে খুব সুন্দৰকৈ নাট্য চৰ্চা কৰি আছে। আচৰিত হ'ব শুনি ছিপাঝাৰৰ এটা কোন নাট্য অনুষ্ঠানৰ পৰা বিদ্যায়তনিক শিক্ষা নোলোৱাকৈ, কোনো স্কুলত আমাৰ নোলোৱাকৈ এজন ইমান সুন্দৰভাৱে কাম কৰি আছে, তেওঁ নিজে গৈ চালে, চৰ্চ নামৰ এটা দল আছে, নিজে গৈ চালেহে যাতে মাটিৰ গোন্ধ পোৱা, তাত মাটিৰ তেওঁলোকৰ মঞ্চ মই বহুত গৈছোঁ তালে, এইবোৰ দেখিলে ভাল লাগে। ল'ৰা ছোৱালী কোন দিশত কেনেদৰে কাম কৰি আছে, কোনো ধৰণৰ আৰ্থিক দুৰৱস্থাই বা কাৰো সদিচ্ছা থাকক নাথাকক কাম ৰৈ থকা নাই, এইবোৰ দেখিলে মনটো ভাল লাগে। এইবোৰৰ উন্মুক্ত হ'ব লাগে আজি নৱপ্ৰজন্মৰ সন্মুখত যে য়েছ আমি এনেকৈ কাম কৰিব পাৰোঁ। এইখিনিতে কওঁ যে কিছুমান ফাণ্ড আছে প্ৰযোজনাৰ ক্ষেত্ৰত, কিছুমান ফাণ্ড আছে মিনিষ্ট্ৰী অফ কালচাৰেল এফেয়াৰ্ছ, কিছুমান ফাণ্ড আছে, কিন্তু তাতো সেইবোৰো খুব ৰেগুলাৰ নহয়, তাতো মাজতে বছৰো হোৱাই নাই, বা সেই খুব কম মানুহৰ মাজতে সীমিত, তাৰমানে যাক প্ৰকৃতাৰ্থত প্ৰয়োজন এটা ফাণ্ডৰ তেওঁলোকে বঞ্চিত হয়, সেইখিনি কথাও আছে। আমাৰ ল'ৰা ছোৱালীহঁতে সেইখিনি উমঘাম ল'বগে যে ফাণ্ড কেনেকৈ পাব পাৰি নাটক এখন কৰাৰ কাৰণে। এতিয়া আৰ্থিক দিশটোত কিছু মজবুত হ'লে আমাৰ বাকী দিশখিনি সুন্দৰভাৱে পাৰ হৈছে, কাৰণ নাট্য চৰ্চা আজি কেৱল মনোৰঞ্জনৰ আহিলা হৈ থকা নাই, এইটো কথাকেই মই ক'ব খুজিছো। জীৱন বোধ জমাই আছে, জীৱন বোধ জমাই আছে, কিজানো কেৱল মনোৰঞ্জনৰ আহিলাই হৈ থাকিব পাৰে। আমাৰ ল'ৰা ছোৱালীহঁতো আজিকালি বহুত আগবাঢ়ি আহিছে, তেওঁলোকৰ চিন্তাৰ দৌৰ বহুত উন্নত, গতিকে তেওঁলোকে এইখিনি ভূ পোৱাটো দৰকাৰ, ভূ ৰখাটো দৰকাৰ, তেতিয়া তেওঁলোকে নাটকৰ নাট্য আন্দোলনত তেওঁলোকে উত্তৰণ ক্ষেত্ৰত এটা সফল ভূমিকা পালন কৰিব পাৰিব বুলি মই বিশ্বাস। অতি কম সময়ৰ ভিতৰত বাইদেউয়ে অসমত নাটক ব্যৱস্থাপনা, প্ৰযোজনা আৰু পৰিৱেশনৰ সম্পৰ্কে যিখিনি প্ৰত্যাহ্বান আছে সেই কথাখিনি নিজা অভিজ্ঞতাৰে পোৱা কথাখিনি কিমান সুন্দৰভাৱে সাৱলীলভাৱে আমাৰ আগত উপস্থাপন কৰিলে তাৰ বাবে বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছোঁ। সঁচাকৈ এটা কথা আমি অনুভৱ কৰিছোঁ যে গোটেই ভাৰতবৰ্ষতে, ভাৰতবৰ্ষ বুলি নকওঁ, বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলত এতিয়াও বিদ্যায়তনিক ক্ষেত্ৰত বা সাৰস্বতা পৰিমণ্ডলত এতিয়াও নৰ্থ ইষ্টৰ কোনো এখন ইউনিভাৰ্চিটি বা কোনো এখন কলেজত থিয়েটাৰ ষ্টাডিজৰ ডিপাৰ্টমেণ্ট নাই, এটা এটা চেণ্টাৰ নাই, বা পৃথককৈ এখন নাট্য বিদ্যালয় বাইদেৱে কোৱাৰ নিচিনাকে হোৱা নাই, বা এটা চৰকাৰে এটা খুব ভাল কাম কৰিছে, এটা ফিল্ম পলিচি যেনেকে কৰিছে, চলচ্চিত্ৰ নীতি যেনেকে কৰিছে, তেনেকে আমাৰ অসমৰ যিসকল নাট্যকৰ্মী আছে তেওঁলোকৰ গোটেই কথাখিনি ভাবি আৰু বিভিন্ন ধৰণৰ পৰিকল্পনা কৰি নাট্য নীতি এটাও যদি চৰকাৰে নিৰ্ধাৰণ কৰিব পাৰে চলচ্চিত্ৰ নীতিৰ নিচিনাকে, কোনোবা কেৰেলাত হৈছে, কৰ্ণাটকত হৈছে নাট্য নীতি সম্পৰ্কে, কিন্তু আমাৰ অসমত চৰকাৰে যদি নাট্য নীতি এটা এটা পলিচি এটা পলিচি এটা যদি ডেভেলপ কৰে অভিজ্ঞ মানুহখিনিক লৈ, তেতিয়া কিন্তু এটা নতুন বাট ওলাব আৰু আমাৰ বিদ্যায়তনিক ক্ষেত্ৰত বিভিন্ন বিশ্ববিদ্যালয় মহাবিদ্যালয়বোৰত যদি আমি থিয়েটাৰ ষ্টাডিজৰ চেণ্টাৰ বা এটা পূৰ্ণাংগ ডিপাৰ্টমেণ্ট খুলিব পাৰোঁ, বিভাগ খুলিব পাৰোঁ, তেতিয়াও কিন্তু অসমত চলচ্চিত্ৰ, অসমত বিশেষকৈ নাট্য চৰ্চাই এটা নতুন ডাইমেনশ্যন পাব। আৰু আৰু এটা এইবোৰৰ লগত সেই নাট্য নীতিৰ লগতে সেই পলিচিটোৰ লগতে সোমাই যাব আচলতে অসমত নাটক প্ৰযোজনা বা পৰিৱেশনৰ বা ব্যৱস্থাপনা, বিশেষকৈ ব্যৱস্থাপনাৰ ক্ষেত্ৰত সততে সন্মুখীন হোৱা কিছুমান সমস্যাৰ কথা কৈছে, বিশেষকৈ প্ৰেক্ষাগৃহৰ সমস্যাটোৰ কথা বাইদেউ খুব সুন্দৰকে উনুকিয়াইছে। গতিকে চৰকাৰে যদি সেইবোৰৰ ক্ষেত্ৰতো মানে এটা ভালদৰে উদ্যোগ লয় তেতিয়াহ'লে অসমত নাট্য চৰ্চাৰ পৰিৱেশটোৱে এটা নতুন আয়তন লাভ কৰিব। গতিকে এই কথাখিনিকে বাইদেউ ইমান সুন্দৰকে নিজা অভিজ্ঞতাৰে
নিজা প্রযোজনা পরিচালনা নিজে অভিনয় করার গোটেই অভিজ্ঞতা খিনিরে এই কথাখিনি ইমান বস্তুনিষ্ঠভাবে আমাক উপস্থাপন করলে তার বাবে বাইদেউক পুনর্বার ধন্যবাদ জ্ঞাপন করছো। আর আমার যখন ইয়াত উপস্থিত আছে অংশগ্রহণকারী কৈছো, যদি আপনার কিনা সুদিবলিয়া আছে জানিবলিয়া আছে তেতিয়াহলে বাইদেউর সত্যি মত বিনিময় করব পাৰিব। কোক আর কারো কিনা কোয়েশন আছে কিনা সুদিবলিয়া? যদি বিশেষ নাই তেতিয়াহলে আমি বক্তৃতা অনুষ্ঠানটো ইমানতে অন্ত পেলাম। আমি পরবর্তী সময়ত বাইদেউ তেজপুরতে থাকে, আমি কোভিডর সিচুয়েশনটো অলপ ঠিক হওয়ার লগে লগে অফলাইন আমি আশা করছো বাইদেউ আপনাকে আমার মাজত পাম, আমি নাটক সম্পর্কে কথা পাতিম। আমার স্টুডেন্ট খিনিও আপনাকে অফলাইন যদি পায় ফেস টু ফেস যদি পায় তেতিয়াহলে খুব ভাল পাব। গতি আমার এই ষান্মাসিকত এই সেমিস্টারত আমি থিয়েটার স্টাডিজের এখন পেপারও রাখিছো, গতি তার একটা আমার ইউনিটে আছে থিয়েটার ম্যানেজমেন্টর। গতি পরবর্তী সময়ত আপনাকে আমি আমার বিশ্ববিদ্যালয়ের চৌহদত পাম বলে আশা করছো। আপনি আমাক ইমানখিনি সময় দিয়ার বাবে ইমান ব্যস্ততার মাজত আর ইমান সুন্দরকে ইমান এটা সাবলীল বক্তৃতা প্রদান করার বাবে তেজপুর বিশ্ববিদ্যালয়ের অসমীয়া বিভাগের তরফের পৰা মই আপনাক ধন্যবাদ জ্ঞাপন করি আজির অনুষ্ঠানের পরিসমাপ্তি ঘোষণা করছো। নমস্কার বাইদেউ।